Hello guys, কি খবৰ সকলোৰে আমি এতিয়া বৰ্তমান ঘৰৰ ওপৰত শৰ্টৰ ওপৰত আছো এ ধুনিয়া বতাহ মাৰি আছে আজি ভিডিঅ' বেলেগে ষ্টাৰ্ট কৰিছে দে কৈ দিয়া মাত্ৰ অকণমান ওলাইছে বাৰু তথাপি আজি কলেজলৈ যোৱা নহলে ভিডিঅ'টো আজি এখেতে ষ্টাৰ্ট কৰিছে ঘৰৰ ওপৰত ফুলবোৰ খুব ধুনীয়াকে ফুলি আছে গতিকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ চাওকচোন ওপৰত ভোট জলকীয়া গছ দেখিলে তাৰপিছতে ইয়াক কোমোৰা আপোনালোকক আগতে এদিন দেখাইছিলোঁ আৰু ইয়াত কোমোৰা কলিয়াইছে এতিয়া কেইবাটিও মায়ে জেঙেডাল নি দি দিলে গতিকে চাওক সেয়া কোমোৰা খুব ধুনীয়াকৈ আৰু কেইবাটিও কলিয়াইছে এজোপাত লাগিছে খুব ধুনীয়াকৈ লাগিছে তাৰপিছতে ঘৰতে চাটনি খাবৰ কাৰণে ওপৰত ইয়াক কাপোৰ কানি আনিলোগে আৰু এখেতে মানে অকণমান আগত দোকানৰ পৰা আনিছিলেগে মেগী পিছবেলা একো খোৱা নাই কেৱল হৰলিক্স খোৱা হ'ল আজি গতিকে মেগী আনিলে এয়া মেগী আনিলে আৰু এয়া আনিছিল এপেকেট আমি দুইটাই খালোঁ মেগী এতিয়া মেগী বইল কৰোঁগৈ তাৰপিছতে মই কৰি আছিলোঁ এয়া এয়া বিচনাত বহি লৈ ষ্টুডেণ্টৰ কাৰণে নোট বনাই আছিলোঁ এতিয়া উপায় নাই চবফালে চলাবলগীয়া হৈছে আৰু লিখিবলৈ আছে কেইটামান লিখিম এতিয়া ভাবিছোঁ মেগী বনাওঁগৈ গতিকে ব'লক পাকঘৰলৈ যাওঁ মেগী বইল কৰি পানী লৈ উতলি আছে আৰু এতিয়া মই মচলা দি দিওঁ ইয়াতে মেগী ৰেডি হৈ গ'ল আৰু মেগীত অকণমান জোল থাকিলে খাবলৈ ভাল লাগে বইলকৈ পানী দি গ্লাছ লৈ লৈছোঁ খাবলৈ বহি লৈছে এতিয়া খোৱা আমি খাই লওঁ তাৰপিছতে আকৌ লগ পাই আছোঁ মেগী চেগী খাই মেলি আজৰি হ'লোঁ খাই কেনেকুৱা লাগিলে খুব বেছি মছলা নহয় কিন্তু খালোঁ আৰু ভাল লাগিলে বইলকৈহে আৰু তাৰপিছতে ভিডিঅ'টো আজি পিছবেলা সময়ত কি কিনো কৰিলোঁ তাকে আপোনালোকক দেখুৱালোঁ তাৰপিছত আজি আচলতে ভিডিঅ'টো বনোৱা আৰু এটা কাৰণ হৈছে
হাজবেণ্ডে কি কৰে, গতিকে তেওঁ প্ৰফেচনেল হিচাপে আছে, কাম এটাত ব্যস্ত হৈ আছে আৰু ঘৰতো ব্যৱসায় এটা আৰম্ভ কৰিছে, আপোনালোকক দেখাইছোঁ আগতে। তেওঁ প্ৰফেচনেল হিচাপে ফটোগ্ৰাফি কাম কৰে, ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী। গতিকে আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰে তেন্তে কৰিব পাৰিব, আৰু তেওঁ কামবিলাক কেনেকুৱা তাৰ মই কেইখনমান ফটো আপোনালোকক ভিডিঅ'টোত লগাই দিম, গতিকে সেইবিলাকো চাব। আৰু ফেচবুকতো একাউণ্ট আছে, কি বুলি আছে, অৰ্ণৱ, অৰ্ণৱ দিহিঙীয়া বুলি আছে, গতিকে তাতো আপোনালোকে গৈ চাব পাৰিব কেনেকুৱা ধৰণৰ কাম কৰিছে তেওঁ, ফটোবিলাক কেনেকুৱা, আটাইখিনি আপোনালোকে নিজে চাব পাৰিব। আৰু যদিহে ভাল লাগে তেন্তে কণ্টেক্ট কৰিব। গতিকে কাম কৰিছে তেওঁ, মৰাণটো কৰিছে, ৰাজগড়, সাপেখাতি, তাৰপিছত ডিব্ৰুগড়টো গৈছা হয়নে, ডিব্ৰুগড়, কাজিৰঙা গৈছা, গতিকে বিভিন্ন ঠাইত গৈ তেওঁ কাম কৰিছে। গতিকে আপোনালোকে যদি ভাল লাগে তেন্তে কণ্টেক্ট কৰিব, কণ্টেক্ট নাম্বাৰো আছে ন ফেচবুকত, নাই দিয়া, যদি বিচাৰে তেন্তে ইয়াতো আপোনালোকে মেছেজ কৰিব পাৰে কমেণ্টত হ'লেও, মই তেতিয়া আপোনালোকক জনাম যদিহে প্ৰয়োজন হয়। গতিকে এতিয়া তাকে দেখাওঁ বুলি ভাবিছোঁ, গতিকে ফটোবিলাক চাওকচোন কেনেকুৱা লাগে আৰু শেষত চাই, কি আছিলে হেৰিটোৰ নাম, নাম হয়তো সকলোতে হয়তো শুনিছে, কোনোবাই শিকো বুলি ক'লেও পাৰিব গৈ ন, কাৰোবাৰ যদি ইণ্টাৰেষ্টেড আছে, আচলতে এনে বহি থাকিবলগীয়া নহয়, আজিকালি উঠি অহা বহুতখিনি যুৱক আছে, যুৱতী আছে, ডিমাণ্ড আছে, আৰু চলিছে আজিকালি, আচলতে ট্ৰেণ্ড হৈ গৈছে এটা যে ফটো নহ'লে বিয়াই নহয়, আচলতে ধৰি ৰাখিব পৰা যায়, গতিকে কোনোবা যদি ইচ্ছুক আছে যুৱক যুৱতী তেন্তে তেওঁলোকে যাব পাৰে, গতিকে আৰু তাৰ বিষয়েও কণ্টেক্ট কোনোবাই যদি বিচাৰে তেন্তে আমাৰ ইয়াৰ লগত কণ্টেক্ট কৰিব পাৰিব। কণ্টেক্ট কৰিব পাৰিব, আৰু আমি মানে ভৱিষ্যতে ভাবি থৈছোঁ এটা ষ্টুডিঅ'ৰ কথা, ভাবি থৈছে কি হয়গৈ আৰু, আপোনালোকে কণ্টেক্ট কৰি যাব, এইবিলাকতো আমাৰ মানে সহায় সহযোগিতা পাই থাকিব আৰু, আপোনালোকক কামবোৰ দেখাই থাকিম, ইনডোৰ আউটডোৰ ফটোগ্ৰাফী সকলো ধৰণৰ আৰু, আৰু বিয়াৰ এলবাম, কৰিশ্মা এলবাম, এনেকুৱা ডাঙৰ চাইজৰ এলবাম, এনেকুৱাবোৰ কৰোঁ, ডিজাইন কাম লগতে প্ৰিণ্ট কৰিম, আটাইখিনি কামেই কৰি দিয়ে, ফটো তোলাৰ পৰা ভিডিঅ' কৰাৰ পৰা এডিটিঙৰ পৰা এলবামৰলৈকে আটাইখিনি কামেই কৰে, গতিকে আৰু কিবা হ'বা নেকি, গতিকে জনালোঁ আপোনালোকক, চাওক তেন্তে ভিডিঅ'টো, ফটোবিলাক চাওক কেনেকুৱা পাইছে, আৰু যদিহে ভাল লাগিছে তেন্তে কণ্টেক্ট কৰিব, আৰু ভিডিঅ'টো শেষৰলৈকে চাইছে বুলিয়ে ভাবিছোঁ, যদি চাই ভাল লাগিলে তেন্তে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে কোনোবা এটা কোনোবা নতুন আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনে ভিডিঅ'টো আজিলৈ শেষ কৰোঁ, অকণমানি ভিডিঅ' সকলোৱে ভিডিঅ'বোৰ চাই ভালে পাইছে চাগে, যথেষ্ট কম সময়ত বহুতখিনি আদৰ পাইছো হয়নে নহয়, আগতে কাৰো চেনেলত ওলোৱা নাই, কাৰো চিনাকি নহয়, মানে অচিনাকি মুখ এখন, বাঢ়িছে, গতিকে তাৰ বাবে বহুত বহুত ধন্যবাদ, চেনেলটো গ্ৰ' কৰিবলৈ মানে আপোনালোকৰ কাৰণেই ভিডিঅ' বনাইছোঁ, আপোনালোকৰ মনোৰঞ্জনৰ কাৰণেই বনাই যাম, আৰু ইম্পৰ্টেণ্ট কিছুমান মানে যদি দিবলগীয়া তথ্য থাকে তেন্তে সেইবিলাকো মই দি যাবলৈ চেষ্টা কৰিম, গতিকে ইয়াৰ ক্ষেত্ৰত আপোনালোকৰ সহায় লাগিব, আৰু যদি ভাল লাগে তেন্তে এটা কমেণ্ট কৰি দিলে বেছি ভাল লাগে নহয়নে, মানে মন্তব্যটো শুনিলে মানে শেষ কৰি দিওঁ ন, আকৌ নতুন এটা ভিডিঅ'ত ফলো ধন্যবাদ।
প্রিয় করা।